কি খবৰ সকলোৰে বহুত চাওঁ নাহিলে কেন হলে বাহিৰৰ পৰা যিহেতু আমাৰ ঘৰ আছে কি খবৰ সকলোৰে আৰু চাগে মই দুদিনমানৰ পাছতহে লগ পাইছোঁ ভিডিঅ' দিয়া হোৱা নাই কিন্তু আপোনালোকৰ কেনে খবৰ ক'বচোন বৰ্তমান মোৰ বৰ এটা ভাল নহয় কাৰণ কি হৈছে নাজানো দুদিনমানৰ পৰা গাটো বৰ এটা ভাল হৈ থকা নাই আৰু সেইটো কাৰণে মই ভিডিঅ'খিনি দিব পৰা নাই আৰু ভিডিঅ'খিনি দিব পৰা নাই আপোনালোকে কিছুমানে মোক মেছেজ কৰি সুধিছে ভিডিঅ' দিয়া নাই যে কিয় দিয়া নাই সঁচাকৈ ক'বলৈ গ'লে ভিডিঅ' দিবলৈ বস্তু বহুত আছে যেনে ভিডিঅ' দিবলৈ টপিক নাইকিয়া হোৱা নাই কিন্তু কি হৈছে দুদিনমানৰ পৰা মোৰ বৰ এটা গাটো ভাল হোৱা নাই কি মানে মোৰ অলপ প্ৰব্লেম আছে এলাৰ্জি এইটো কাৰণে অকণমান কিবা গাটো বেয়া হৈ থকাৰ নিচিনা হৈছে সেইটো কাৰণে ভিডিঅ'খিনি দিব পৰা নাই আৰু কথাকেইটা চাগে গম পাইছে আৰু দেখিও চাগে গম পাইছে অলপ হ'লেও সেইটো কাৰণে আৰু আজিও বৰ এটা ডাঙৰ ভিডিঅ' অনা নাই সৰুকৈ আনিছোঁ ভিডিঅ'টো হয়তো আপোনালোকে মোৰ কথালৈ বুজি পাইছে সেইকাৰণে ভিডিঅ'খিনি আঁকোৱালি ল'ব বুলি আশা কৰিলোঁ বহুত কষ্টৰে ভিডিঅ'খিনি বনাওঁ ইমান গা বেয়া হোৱাৰ টাইমতো আপোনালোকৰ কাৰণে সৰুকৈ হ'লেও ভিডিঅ'টো আনিছোঁ সেইটো কাৰণে আৰু কি ক'ম আজিলৈ মই ইমানেই ক'ম মোৰ আৰু ক'বলৈও অলপো মন যোৱা নাই সঁচাই ক'বলৈ গ'লে মই ভাবিছিলোঁ যে আপোনালোকৰ এনেদৰে মুখামুখিকৈ আজি একো ভিডিঅ' নিদিওঁ বুলি এনেই ভিডিঅ'টো দি দিম কিন্তু কি হৈছে আপোনালোকৰ মাজলৈ এতিয়া আহি আহি কিবা নাহিলে ভালেই নালাগে সঁচাকৈ ক'বলৈ গ'লে আপোনালোকে কি ভাবে নাজানো বাট মোৰ অলপো ভাল নালাগে ইমান ধুনীয়া কমেণ্টখিনি দিয়ে সেইবোৰ কথা মনলৈ আহিলেতো আহিবলৈ মন যায় মুখামুখিলে সেইটো কাৰণে মই ভাবিলোঁ নাই অলপ হ'লেও আপোনালোকক জনাইছোঁ কিয় ভিডিঅ' দিয়া নাই আৰু চেষ্টা কৰিম আপোনালোকক ভিডিঅ'খিনি দিবলৈ তথাপিতো আগতকৈতো অলপ ভাল পাইছোঁ দুদিনমান অকণমান বেছি বেয়া হৈ পৰিছিলোঁ সেইটো কাৰণে ভিডিঅ'খিনি আৰু আজি সেইটো কাৰণে অকণমান শ্বৰ্টকৈ আপোনালোকৰ কাৰণে ভিডিঅ' আনিছোঁ আৰু নতুন নতুন ভিডিঅ' আপোনালোকৰ কাৰণে আনি আছোঁ আৰু কি ক'ম আৰু এইটোৱে ক'ম যে ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব কমেণ্ট ছেকশ্যনত আৰু লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যদিহে আপুনি মোৰ চেনেলৰ নতুন সদস্য হয় তেন্তে ছাবস্ক্ৰাইব কৰি যাব আৰু ঠিক আছে এতিয়া ভিডিঅ'টো চাই যাওক আৰু ভাল ভাল কমেণ্ট দিবলৈ নাপাহৰিব তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ এয়া মই জলকীয়া পেষ্ট লৈ লৈছিলোঁ পনীৰ ফ্ৰাই কৰি লৈছিলোঁ আৰু চয়াবিন সেইটো ফ্ৰাই চয়াবিনটো মই গৰম পানীত তিয়াই লৈছিলোঁ এতিয়া মই ফ্ৰাই কৰি লৈছোঁ সেয়া তেলত দেখা পাইছে আপোনালোকে এয়া মই ফ্ৰাই কৰি লৈছোঁ চয়াবিনটো মই তিয়াই ল'লোঁ তাৰপিছত মিক্সিত মিক্স কৰি পিচি ল'লোঁ তাৰপিছত এইটো ফ্ৰাই কৰি দিছোঁ আপোনালোকে বুজি পাইছে চাগে আৰু এয়া ফ্ৰাই হৈ গ'ল চয়াবিন ফ্ৰাই ৰেডি আৰু পনীৰ ফ্ৰাই ৰেডি হৈ গ'ল এয়া মই এতিয়া জলকীয়া পেষ্ট আদা ৰচুন দি আৰু তেজপাতৰ সৈতে মই ফ্ৰাই কৰি ল'ম প্ৰথমে এ দেখা পাইছে তাৰপাছত মই কাবেলি বুট তিয়াই থৈছিলোঁ আৰু তাৰ লগত আলু দুটামান দি দিছোঁ আলু দুটামান মই ডাঙৰ ডাঙৰকৈ দুটামান দিছোঁ আৰু দুটামান মই এনেদৰে ভাঙি পেলাই দিম এতিয়া মই লৰাই লৈছোঁ দেখা পাইছে এতিয়া মই দুটামান ভঙা আলু ইয়াত ধুনীয়াকৈ মিক্স কৰি দি দিছোঁ এয়া আৰু ইয়াত মই হালধি পাউডাৰ আৰু নিমখ আৰু জিৰা গুড়ি দিম সিমানখিনিয়ে দিম মই ইয়াত বৰ বেছি মচলা এড নকৰোঁ মই এতিয়া মই এইখিনি মিক্স কৰি দিম ধুনীয়াকৈ এতিয়া মই যোনখিনি চয়াবিনৰ গুড়ি পেষ্ট যিটো বনাইছিলোঁ সেইটো মই ফ্ৰাই কৰি থৈছিলোঁ সেইখিনি মই ইয়াত দি দিছোঁ দেখা পাইছে এতিয়া মই এইখিনি ধুনীয়াকৈ লৰাই দিম আৰু এতিয়া বাকী আছে অকল পনীৰ এড কৰিবলৈ আৰু মই এই গ্ৰেভিটো বুট দালি যিটো ভাজি সেইটো মই পুৰিৰ লগত খাম এয়া দেখা পাইছে পুৰিটো অলপ টেৰা মেৰা হৈছে তথাপিতো খাবলৈ মন গ'ল যিহেতু বতৰটো আজি বেয়া হয় সেইটো কাৰণে এয়া মই এতিয়া পানী অলপ এড কৰি দিছোঁ দেখা পাইছে এতিয়া মই লৰাই দিম
पानी अलपे मैं एड कर जीतु ये मैं ग्रेवीत अलग बनम और इतना लास्ट कि बाकी पनीर इतना मैं पनीर एड कर पनीर खि प्रथम मैं फ्राई कर लो और इतना मैं एड कर रेडी और इतना खाने रेडी हो गल अपना ट्राई घर सिम्पल है बट खाने विराटे टेस्टी और इतना आम खा लोन भिडिओ सरते बना सब और लाइक शेयर और सब्सक्राइब कर नपहर और मोर बर्तमान समय हुआ समस्या तो गम पाले।